موسيقى
শেখগুলো আমার বাড়ে হে রাম পিঠু পুরুর বাগাধি মানহাত্রা হজাতি এ খতাঙ্গ সগর গয় অর্জুন জজাতি অতি নবীন্দ দিলীপ ধুন্দ হামহারথ ও শান্ত নুন সধনী পনহু সকাকুট এ শত্রুজিত যুবনাশ অজদ শরধ এ অম্বরীষ ভরতন ভাগভগীরথ এ মুচুকুন্দ যদু রঘু দাশরথি নাম এ মুকতে যি গলানু পুরিল মনকাম হিরণ্যক হি পবিত্র সম্বর নরক এ রাবণনু মুচি সুম নিসুম্ভ তারক ও যাহারয়া গত ইন্দ্র পতঙ্গ পরায় ও কালর হাত কেটিলে ভৈল বকুমতীয়ে ধরণী গীতা গাইছে কিহর কারণে গোবিন্দর উপাসনা গোবিন্দর উপাসনা করেছে যে হে হরি তুমি অক্ষয় অক্ষয় এই বসুন্ধরার শক্তি সামর্থ্য তুমি তুমিয়ে এই পৃথিবীখনক ধারণ করে প্রতিপালন করে রাখিছা হয়নে তুমি এই জীববিলাকক কি করেছা সৃষ্টি স্থিতি আর লয় এই কার্য চলাই আছা কিন্তু যেতিয়াই তুমি কারোবার প্রতি অকনমান ক্ষমতা অকনমান বল তুমি দান করে দিয়া প্রত্যেকেই সেইকণ পোৱাৰ পাছত লোভী হয়নে আক্রোশী হয় আর নিজকে জগতত চিরদিনের কারণে প্রতিষ্ঠা করবলে যত্নপর হয় হে হরি তুমি এই জীববিলাকক কিয়নো তোমার চরণমুখী করে নিদিয়া তোমার চরণমুখী যদি করে দিয়া আসল সত্যর সন্ধান যদি এই জীববিলাকে যদি পাই যায় তেতিয়াহলে কি হব এই জীববিলাকর মঙ্গল হব কুশল হব আর কল্যাণ হব সেইটো কারণে এই জগতত সাক্ষী সাক্ষী হল এই বসুন্ধরা পৃথিবী থকালৈকে প্রতিটো কার্য প্রতিটো কর্মর এই পৃথিবী সাক্ষী আমার খং উঠিলে কি কয় উপদেশ দিয়ে জ্যেষ্ঠজনে ও যদি খং উঠিছে তেতিয়াহলে পৃথিবীর ফালে চাই থাকা পৃথিবীর ফালে কিয় চাবলে কয় যে পৃথিবী সকলকে ধারণ করিব পৰা শক্তি জগতৰ কারণে এই জীৱৰ কারণে প্রতিজনের কারণে প্রতিপালকে পৃথিবীখন মাতৃস্বরূপা এই পৃথিবীরূপী মাতৃয়ে পুত্রর দরে ইয়াত থকা প্রতিটো বস্তুকে প্রতিপালন করি আমার মাতৃসকল বিনাশীল কিন্তু বসুন্ধরা রূপী এই পৃথিবীর মাতৃ ঈশ্বরের ইচ্ছাত কালর প্রভাবত যেতালেকে এই পৃথিবী বিনাশ নহয় তেতিয়ালেকে বর্তি থাকে সাক্ষী হয়ে কৈছে যে নহুষ নহুষর কথাটো কৈছে নহুষ কি হয়েছিল ও নহুষে নিজে শ্রেষ্ঠ রজা হবলে পায় স্বর্গর ইন্দ্র হয়ে বহিব পাৰিছিল স্বর্গর ইন্দ্রস্বরূপ রজার আসনত যেতিয়া বহিলে ও নহুষর লোভ আরো বাড়িলে ও ইন্দ্রত্ব প্রাপ্ত হওয়ার পশত যেন আর কিনা আশা করব পায় নাপায় ইন্দ্রত্ব অর্থাৎ অমরাবতীখান যেটা রজা হয়ে ভোগ করবলে পালে এটা ইন্দ্রর আসল সম্পত্তিটলে চকু দিলে
ইন্দ্রৰ আসল সম্পত্তি কি আসল সম্পত্তি হল তেও গুরু তেও ভগবান মানে বাৰু আৰু ইন্দ্রৰ দেখা ভাৰ্যা ৰূপী বৃত্তিকুল খুশি এবাৰ নহুকে কালে দৃষ্টি দিলে খুশিলে দৃষ্টি দিলে ইন্দ্রৰ আহনত বহি ৰজা হৈছে সিমান লৈকে ঈশ্বৰে ক্ষমা কৰিছে যেতিয়া ইন্দ্রৰ ভাগ্যালে দৃষ্টি দিলে শশীক যেতিয়া ভাগ্যা রূপে পাব বিচাৰিলে তেতিয়া কি হল হৰি বিতুষ্ট হল তেতিয়া শশীক কলেগে যে তুমি মোক স্বামী রূপে বরণ কৰিব লাগিব তোমাৰ দৰে সৌন্দৰ্যময় রমণী ইয়াক এনেদৰে থাকিব নেলাগে এটা শশীয়ে কলে যে মই তোমাক স্বামী রূপে স্বীকার কৰিম কিন্তু তুমি ঋষি সকলে টনা দোলাত উঠি আহিব লাগিব মানে বাৰু ও ঋষিক সদায় সেৱা কৰে ঋষিৰ চৰণ চুই আশীৰ্বাদ লয় ও সেই ঋষিক যেতিয়া তেওঁক দোলাত উঠিবলৈ কলে দোলাত ঋষিয়ে ললেও ও মন ইমান ব্যাকুল হৈছে ও মিনিটতে গৈ শশীৰ ওচৰ পাবগৈ লাগে ও ঋষিক খৰকে যাবলৈ প্ৰহাৰ কৰিলে মানে বাৰু ধৈর্যশীল ঋষি ও ধৈর্যলে আহি গল সাত্বিক গুণী ঋষি তম গুণলে আহি গল ও নহুকক অভিশাপ দি দিলে তই অজগর হৈ জন্ম লবি তোর কুলত যে জন্ম লব তার জীবনত সুখ শান্তি কেতিয়াও নহব তয়ে যে স্বর্গর রজা হলি তোর পুত্র মত্যর রজা হওয়ার যোগ্যতা থাকব ও যজাতি সে নহু করে নাতি যজাতির কথাও সেই কারণে কইছে হয় না নয় এই তত্ত্বর যোগেদি আমাক শিখাইছে আমার প্রাপ্তিখিনি যাতে আমার গুরুজনক অপমান করা নহয় আমার প্রাপ্তিখিনির লক্ষ্য আমি যাতে ভকতর হৃদয়ত দুঃখ দিয়াকে আমি কেতিয়াও নকরো আমার প্রাপ্তিখিনির লক্ষ্য তো ঈশ্বর বিতুষ্ট হওয়া যাতে আমার কোনোদিন নহয় ও জীবই যিমান ভোগ কৰিবলে পাব সিমানে লোভ বাঢ়ি যাব সিমানে তৃষ্ণা বাঢ়ি যাব এইটো কাৰণে ধৰণী গীতাৰ যোগেদি এই জগতত সাক্ষী হৈ থকা পৃথিৱীখনে আমাক বুজাইছে ও তুমি এটা সত্য কথা তুমি বুজি লোৱা বোলে কি ও যিমানজন আহিছে সিমানজনে মৃত্যুমুখত পৰিছে ইমান ভোগ কৰি কি কৰিবা ইমান সা সম্পত্তিৰ গৰাকী হৈ তুমিতো মৃত্যুটো হাত নকৰাকৈ কেতিয়াও নেবাচা মৃত্যুৱে স্পৰ্শ কৰিবই সেইটো কাৰণে যুৱনাশ্ৰ কথা কৈছে আমাক ৰজাকেইজনক তত্ত্ব অৰ্থত কৈছে দেই পিঠু কথা কৈছে পিঠুৰ পাছতে কাৰ কথা কৈছে পুৰৰবাৰ কথা কৈছে হয়নে বাৰু তাৰপাছতে কৈছে গাধী গাধীৰ পাছত কৈছে মানধাত্তা ও এইসকলৰ নামটোৰ লগত এটা এটা তত্ত্ব জড়িত হৈ আছে সেইটো কাৰণে কৈছে অ পিঠুৰ আগৰ জনমটো কি আছিলে অ পিঠুৰ আগৰ জনমটো বেং ৰজা আছিলে যদি আমি চাওঁ পিঠুৰ আগৰ অতীত জনমটো বেন ৰজা নাছিলে জানো হয়নে অ বেনক সাউপাত দি ঋষিসকলে বধ কৰিলে মাতৃয়ে দেহাটো ন মাতৃয়ে দেহাটো ভালকৈ ৰাখি থৈছিলে আকৌ সপ্ত ঋষিয়ে আহি কি কৰিলে মন্থন কৰিলে অ প্ৰথম কি মন্থন কৰিছিলে প্ৰথম উৰু মন্থন কৰিছিলে উৰু মন্থন কৰিলে কি বাহিৰ হ'ল অ নিশাত এজন বাহিৰ হ'ল চান্দাল ও সেইজনক এতিয়া কেনেকৈ ৰজা পাতিব তাৰপাছত কি কৰিলে সোঁবাহু মন্থন কৰিলে সোঁবাহু মন্থন কৰাত তাৰ পৰা জগতৰ আদি ৰজা হৈ পিঠু নিৰ্মাণ হ'ল আকৌ কথাটো কৈ যাব লাগিব নহ'লে ভকতে ফোনতে প্ৰশ্ন কৰিব এইটো আপুনি কিয় নক'লে হয়নে বাৰু অ প্ৰথমনো নিশাতজন কিয় ওলালে চান্দালজন কিয় ওলালে হয়নে বাৰু ঐ পাৰ্থিৱ দেহত পাপ থাকে পাৰ্থিৱ দেহত অধৰ্ম অন্যায় থাকে ক'ত থাকে ঐ এইবিলাক আমাৰ উৰুত থাকে এই উৰুত থকা পাপবিলাকক ঋষিয়ে প্ৰথমতে মতি ঐ নিশাত ৰূপে অৰণ্যলৈ পঠিয়াই দিছে তাৰ পাছত কি কৰিছে যেতিয়াই পাপৰ পয়োভৰৰ পৰা এই দেহ তত্ত্ব মুক্ত হৈ গ'ল পৰমাৰ্থিক তত্ত্ব ৰূপেৰে পৰমাৰ্থিক ঈশ্বৰৰ সেৱক ৰূপেৰে জগতৰ আদি ৰজা ৰূপেৰে কি কৰিলে পৃথুক জগতৰ হৰিৰ তত্ত্ব ৰূপেৰে নিৰ্মাণ কৰিলে
পিঠুয়ে যজ্ঞ আরম্ভ করিলে যজ্ঞলে সিদ্ধগণ আহিলে যি অদৃশ্য যি নিরাকার যি নির্গুণ নির্গুণ সিদ্ধ সকলো পিঠুর যজ্ঞত গুণময় তত্ত্ব হৈ দর্শন দি আর কি ভাতর ভাগদান করিলে সেই পিঠুয়েও অজগর বট হয়নে বারো বিভিন্ন ধরনের বট আর জড়যুগর আচরণ দেখুয়াই পিঠুয়েও এই পৃথিবীর পর বিদায় লই দেখাইছে সেই কথাও আমাক স্মরণ করাইছে ও গাধী রজার কথা কৈছে গাধী রজার কথা কৈছে গাধী রজার কথা নবম স্কন্ধত আছে গাধীর নাম তো কি ও কুশাম্বর গাধী কুশাম্বর গাধী কোন কুশাম্বর গাধী হল বিশ্বামিত্র ঋষির পিতৃ এ গাধিয়ে এটা ডাঙর পণ রাখিছিলে মোর এগারিয়ে কন্যা মই তেওলেহে বিবাহ দিম কালে বিবাহ দিম যি এহেজার অস্ত্র এখন কান সামবরণর মোক আনি দান করব পারিব ও তেনেকা কাম কোনে করব পারে গাধিয়ে জানে ঈশ্বরের একান্ত সেবক আর সেবক অথবা সাধনময় ঋষি নহলে সেই কাম কোনেও করব নয় গতি মূর কন্যা সত্যবতীক সাধনময় ঋষিলে বিবাহ দিম সেইটো কারণে কি কইলে ঋষিক ঋষিয়ে ঈশ্বর সাধনার যোগেদি বরুণর পৰা এহেজার শ্যাম বরণের এখন কানের অস্ত্র আনি কুশাম্বর গাধী দান দিল এই কুশাম্বর গাধিয়ে সেইটো কারণে কি করলে সত্যবতীক বিয়া দিলে ঋষিক ঋষিলে সত্যবতীর সতি সন্তান নাই ঋষিক ঋষিক প্রার্থনা করলে যে হে স্বামী দেবতা হে মূল গুরুজন আপনি এই একটা উপায় দিয়ক ময়ো যাতে একটা পুত্রর গড়াকি হব পারো মূল মাতৃও মই একমাত্র কন্যা মূল মাতৃরও যাতে একটা পুত্র সন্তান হয় যাতে আমার রজার আসনখনত যাতে বহিব পারে সেইটো কারণে দুভাগ প্রমাণ প্রস্তুত করলে এভাগ রুদ্র মন্ত্রে এভাগ বিষ্ণু মন্ত্রে তেও স্নান করবলে গল কি কইলে ও উলটা উভটাকে খাই দিলে সত্যবতীলে বনাইছিলে বিষ্ণু মন্ত্রে সেই ভাগ দিলে মাতৃক আর যি ভাগ রুদ্র মন্ত্রে মানে নির্মাণ করেছিল সেই ভাগ সত্যবতীয় খাই দিলে যেটা স্নান করে আহিলে দেখিলে অথন্তর গতি গল যে ব্রহ্মময় ঋষির ভাত যায় ওই রুদ্র মন্ত্র আরোপ করা ভাগ খাই দিলে এটা কৈছে তুমি বড় ডাঙর ভুল করলা বোলে কিয় ও মোক নুসুধাকে কিয় তুমি লইছিলা মই স্নান করবলে কৈছিল তোমালোক দিয়া নাছিল নয় বোলে হে স্বামী কি অথন্তর হল বোলে তোমার পুত্র সন্তান লাভ হব কি হব ও কুঠি হব সত্যর শত্রু হব এটা সত্যবতীয়ে ঋষিক ঋষিক প্রার্থনা করলে হে মোর স্বামী মূর পুত্রটো আপনি এনে ধরনের অপবাদর পর মুক্ত হওয়ার বর দি দিয়কছুন ঋষিক ঋষিয়ে ভগবন্তক চিন্তা করে আশীর্বাদ দিলে তোমার পুত্র একজন তপময় সাধক হব কিন্তু তোমার নাতি কিন্তু কি হব সত্যর বৈরী হব আর কুধি হব সেইটো কারণে জমদগ্নি সাধনময় ঋষি হয়ে সত্যবতীর পুত্র হয়ে জন্ম ললে এই সাধনময় ঋষি জমদগ্নির পুত্র হল কোন পরশুরাম প্রভু ঈশ্বর রূপে আহি গেল হয়নে আর কুশাম্বর গাধীর পুত্র হল কোন বিশ্বামিত্র ঋষি ও রামচন্দ্রর গুরু হল সিদ্ধ ধর্মত যজ্ঞ রক্ষা করবলে রাম আর লক্ষ্মণক নিব পরা হল ইমান বিষ্ণুর পবিত্র সাধক হল সেইটো কারণে গাধীক স্মরণ করেছে কুশাম্বর গাধীকো স্মরণ করেছে চা বিশ্বামিত্রর দরে ঋষির তনয় ক্ষত্রিয় বংশত জন্ম দিব পৰা ঋষিরও এই জগতর পর বিদায় হয়ে গেছে এই জগতলে যি আহিছে এদিন এই পৃথিবীর পর যাবই লাগিব আমাক নামবিলাকর যোগেদি ভাগবত শাস্ত্রে দেখুয়া এই তত্ত্ববিলাককো আমাক হৃদয়ত অনুভব করবলে দিছে যাতে আমার এই দেহটোর প্রতি বেশি মায়া না থাকে এই সংসারখনের প্রতি যাতে আমার বেশি বন্ধন না থাকে হয়নে বারো ও মৃত্যু কোনেও হাত বাউল দিয়ে মাতিব নালাগে হয়নে নয় বারো কিন্তু মৃত্যু আহিলে বুলি একেবারে হার্ট ফেল হয়ে উঠবাও হব নালাগে নয় বারো মৃত্যুটো আমার ওসরলে আহিয়ে আছে আমি মাতিব নালাগে আমি প্রত্যেকেই গই থাকা নাই জানো ও শেষ যাত্রাটো আমার শ্মশানতে হবগে হয়নে বারো এই সত্যটক আমি যাতে উপলব্ধি করব পারো ভাগবতর দ্বাদশ স্কন্ধর ধরণীকীটার যোগেদি আমাক স্মরণ করাইছে যে আমি মৃত্যুমুখী জীব এই মৃত্যুমুখী জীব হয়ে
আমি মৃত্যুক স্মরণ যদি নকৰো আমাৰ যে মৃত্যু নামৰ এটা অভিশাপ লাগি আছে এই কথাটো যাতে আমি সদায় অনুভৱ কৰো গতিকে আমাৰ এই জীৱটোৰ কুশল আৰু মংগলৰ কাৰণে আমাৰ সাত্বিক ভাব সাত্বিক চিন্তন আৰু হৰি সেৱা আমি যাতে নিয়মিত অনুশীলন কৰিবলৈ লওঁ ভাগৱত শাস্ত্ৰভাগে সেইটো কাৰণে এই শ্ৰেষ্ঠ শ্ৰেষ্ঠ ৰজাসকলৰ নাম স্মৰণ কৰাইছে যাতে তেওঁলোকে কৰা ঈশ্বৰ সেৱা আৰু ঈশ্বৰ সাধনা আমিও যাতে কৰিবলৈ অকণমান অনুপ্ৰেৰণা পাওঁ যিমান পাৰি যত্ন কৰিছো আৰু কম বাৰু আনু খবৰ ৰাজা যত দৈত পৰ্যন্ত কলে মহাবুধি মন্ত আমাক গুৰু ভগৱান শুকদেৱে পৰীক্ষিতক কৈছে যে হে পৰীক্ষিত নিপতি এই ৰজাসকলৰ কথা মই তোমাক কৈছোঁ তুমি শুনিছা কিন্তু চোৱাচোন অ ভকতীৰ পাৰ যিসকলে বিচাৰিছিলে পাৰটো পালে কিন্তু তৃষ্ণাৰ পাৰলৈ যি দৌৰিছিলে এই তৃষ্ণাৰূপী পাৰটো কোনোবাই পালেগৈ জানো বিচাৰি অৰ্থাৎ তৃষ্ণা ই মায়াময় মায়াময় মোহময় বস্তু যিমানে বহাব সিমানে বাঢ়িব সেইটো কাৰণে কাৰ কাৰ কথা কৈছে মচুকুণ্ডৰ কথা কৈছে আৰু কাৰ কথা কৈছে যদু ৰজাৰ কথা কৈছে ৰাঘৱ বংশৰ লঘু ৰজাৰ কথা কৈছে দশৰথৰ কথা কৈছে ভগৱান ৰামৰ কথা কৈছে কিয় মচুকুণ্ড অ কালযবন অবৈধ আছিলে হয়নে নহয় বাৰু বুধিব নোৱাৰে হয়নে বাৰু অ ভকতৰ ঈশ্বৰ সাধনাৰ মহিমা দেখুৱাই দিলে ইন্দ্ৰই আশীৰ্বাদ দিছিলে কি অ তুমি এনেদৰে শুবা দে তোমাক আৰু শোৱাৰ পৰা কোনেও ডিষ্টাৰ্ব কৰিব নোৱাৰে যিয়ে তোমাক নিত্য পৰা জাগ্ৰত কৰিবলৈ যত্ন কৰিব অ সি এজনে পৰম গতি লাভ কৰিব অ তাতে তত্ত্ব এটাও লুকাই আছে আকৌ মচুকুণ্ড আছিলে সেৱক কাৰ সেৱা কৰিছিলে দেৱতাসকলৰ সেৱা কৰিছিলে স্বৰ্গৰ ৰাজ্যখন তেওঁ নিজেই ৰক্ষা কৰি আছিলে দেৱতাসকলৰ সুখটো তেওঁ সদায় লাভ কৰাই আছিলে অন্তিম সময়ত যেতিয়া তেওঁ ভাগৰ লাগিছে স্কন্ধ অৰ্থাৎ কোন শিৱৰ পুত্ৰ বুলি কোৱা হয় কাৰ্তিক কাৰ্তিক যেতিয়া স্বৰ্গৰ ৰজা হ'ল তেতিয়া তেওঁ নিদ্ৰা যাবলৈ মন গ'ল বংশ পৰিয়াল সকলোতো শেষেই হ'ল তেতিয়া গুহাত গৈ যেতিয়া তেওঁ মহাহৰিক চিন্তা কৰি নিদ্ৰাগত হৈ আছে হয়নে ইচ্ছা কি অ যদি মই সাৰ পাওঁ সেইদিনাখনেই সাৰ পাব লাগিব অ মচুকুণ্ড সেই ইচ্ছাৰেহে বুজিছে মই সেইদিনাখনেই নিদ্ৰাৰ পৰা সাৰ পাব লাগিব বোলে কি অ চকু মেলাৰ লগে লগে তোমাক দেখিব লাগিব এতিয়া নেদেখিলে জগালৈকে শুনে জগালৈকে কাল যৱনে কাল যৱন পাছে পাছে কৃষ্ণ আগে আগে অ কাল মানে সময় অ যৱন মানে আমাৰ দেহত লাগি থকা ব্যাধিবিলাক এই ব্যাধিবিলাকক কি বুলি কোৱা হয় যৱন বুলি কোৱা হয় এই যৱনৰূপী ব্যাধিবিলাকে সদায় খেদি ফুৰে কাক অ কালৰূপী কৃষ্ণ
এই কালরূপী কৃষ্ণ খেদোতে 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 অন্তিম সময়ত ও মচু কুণ্ডৰ ওচৰ পায়গে, বোলে কি ও এইটোৱে সত্য চাই লোৱা, মোৰ পাছত তুমি যিমান নদৌৰা কিয় ও অন্তিমত তুমি এইদৰে শুবই লাগিব, অন্তিমত সকলো শুব নালাগিব জানো, সেই সত্যটো আমাক বুজাইছে তাৰ যোগেদি। আৰু মচু কুণ্ডই কি কৰিলে, চকু মেলি দিয়াৰ লগে লগে দেখিলে দেখোন ও এইটো প্ৰকাণ্ড অসুৰ, চকু মেলি চাই দিয়াৰ লগে লগে অসুৰটো তলৰ পৰা জ্বলিবলৈ আৰম্ভ কৰিলে, জ্বলি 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 ছাই হৈ মাটিত পৰি গ'ল। তেতিয়া ভাবিছো আৰু মইনো কি দেখিলো, ইচ্ছা কৰিছিলো হৰি দৰ্শন পাবলৈ, আৰু দেখিলো অসুৰ, আৰু চোৱাৰ লগে লগে জ্বলি গ'ল অনন্ত কোটি ব্ৰহ্মাণ্ডৰ হৰিয়ে, ইষদ ইষদ হাঁহিৰে মচু কুণ্ডৰ ফালে চাই আছে। হে মচু কুণ্ড, এয়া মোৰ এই লীলা, হা তোমাক দৰ্শন দিছো, কেনেকে দৰ্শন দিছো, ঐ এজনক উদ্ধাৰ কৰি পঠিয়াই লৈছো, হয়নে নহয় বাৰু? ঐ কালৰ বাসত বন্দী হৈ থকা আমি প্ৰত্যেকে একো একোজন জবন, এই জবনৰূপী জীৱবিলাকক হৰিৰ অমৃত দৃষ্টিৰে যদি কেনেবাকৈ ইপাৰলৈ লৈ যাব পৰা হয় তেতিয়া কি হ'ব, ঐ জীৱ উদ্ধাৰ হ'ব, হয়নে নহয়? গতিকে ভকতক দৰ্শন পালে আমাৰ পুণ্য হ'ব, এই মচুকুণ্ড ভকত আছিলে, ভকতক আমি প্ৰত্যক্ষভাৱে দৰ্শন পাব পাৰোঁ, কিন্তু ভগৱানক আমি প্ৰত্যক্ষভাৱে দৰ্শন পাব নোৱাৰোঁ। মচুকুণ্ড স্বৰূপ ভকতক দৰ্শন কৰি অ' কালযৱনৰূপী অসুৰৰো মুখ্য সাধন হৈছে, কৃষ্ণক দৰ্শন কৰি নহয় আমাকো বুজালে, অ' সাধু সন্ত মহন্ত গুৰুজন সেইসকলক আমি ভগৱন্তৰ মূৰ্তি বুলি ভাবি আমি যদি সেইসকলকো প্ৰণাম নমস্কাৰ কৰোঁ, সেই প্ৰণাম আৰু নমস্কাৰত দৈৱকী নন্দন কৃষ্ণ সন্তুষ্ট হ'ব। এই যৱনৰূপী কালৰ যোগেদি বৰ্তি ৰখা আমাৰ দেহৰ ব্যাধিবিলাক, বয়স অহাৰ লগে লগে বাৰ্ধক্যও এটা ৰোগৰ ৰূপ নলয় জানো, লয় নে নলয় বাৰু? হা বাৰ্ধক্য আমাৰ ওচৰলৈ যদি ভাগ্যত আছে আহিব, কাৰোবাৰ আকৌ বাৰ্ধক্য নোহোৱাকৈ তেওঁ কিবা কৰি লৈ যায় কিবালৈ, হা সেইটো তেওঁৰ ইচ্ছা হ'ব লাগিব আৰু, হয়নে বাৰু? আমাৰতো কোনেও তেনেকুৱা ইচ্ছা নকৰে চাগে, হয়নে নহয় বাৰু? হা হা মোক নাভাবে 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 তিল মাত্ৰ ভাবিব নোৱাৰে, কাৰণ জীৱৰ লগত সেইটো গুণ ঈশ্বৰে দিছেই। ধৰ্মৰাজ যুধিষ্ঠিৰ কৈছেই নহয় যম ৰজাক, কেলেকে মায়া হৰ্দত, বোলে তুমি কি আচৰিত দেখিলা কোৱাচোন, বা মই বোলে এটা কথা দেখিয়ে আচৰিত হৈছোঁ, বোলে কি আচৰিত, বোলে যি জন্ম লৈছে যিমান কষ্ট পালেও বোলে মৰিবলৈ নিবিচাৰে। ধৰ্মৰাজ আচৰিত হৈছে যে যিয়ে জন্ম পাইছে বোলে মৃত্যুমুখত পৰিব সি নিবিচাৰে, আৰু এই জগতৰ পৰা বোলে বিদায় ল'ব নিবিচাৰে। তেতিয়া কৈছে তুমি মোলৈকে চোৱাচোন, তোমাৰ প্ৰতিটো প্ৰশ্ন মই উত্তৰ দিবলৈকে ৰাজি আছো, যাতে মোৰ ভাতৃ স্বাস্থ্য জীয়াই ৰাখিব পাৰোঁ, ময়ো অকলে থাকিবলৈ নিবিচাৰোঁ, মানে এয়া জীৱৰ ধৰ্ম। আমাৰ লগত সেইখন মায়া হৰিয়ে জন্মসূত্ৰে দি পঠিয়াইছে, কিন্তু জীয়াই থকাটো আমাৰ যদি ধৰ্ম হয় তেতিয়াহ'লে আমি হৰিক উপাসনা কৰাটো আমাৰ ধৰ্ম হ'ব লাগে, হয়নে? আমাৰ অহংকাৰ আৰু অৱগুণবিলাকক আমাৰ পৰা আঁতৰ কৰিবলৈ আমি কালৰ যিটো শক্তি, এই শক্তিটো অকণমান অনুভৱ কৰিব লাগে। অ' সাধাৰণ ধুমুহা এজাকে ডাঙৰ বিল্ডিং এটা ভাঙি নিদিয়ে জানো বাৰু, হা অ' ভূমিকম্পই টচ নচ কৰিলে নে নাই সেই ঠাইত, বাতৰিটো ওলাইছে তুৰস্কৰ, হয়নে নহয় বাৰু? অঁ আজি গৈছে, হয় অঁ গৈছে। গতিকে কালৰ ওচৰত সকলো সৰু, কালৰ ওচৰত কোনো শক্তিমন্ত নহয়। এই ৰজাসকলো এই পৃথিৱীলৈ আহিছিলে, কিন্তু বৰ তত্তৰ্থত কৈছে সগৰ, হয়নে, গাধী কুশাম্বৰ গাধী দাশৰথী ৰাম অজ, এইসকলে কি কৰিছিলে, হৰিৰ ভকতিৰ পথটো বৰণ কৰিছিলে। হৰিৰ ভকতিৰ পথ এই পৃথিৱীত তেখেতে বৰণ কৰাৰ, তেখেতলোকে বৰণ কৰাৰ কাৰণে অ' ভাগৱত শাস্ত্ৰও কীৰ্তন কৰি শুনাইছে আমাক, কিয় শুনাইছে,
সেইসকল পুণ্যাত্মা যিসকলে হৰিৰ চৰণ সেৱা কৰি গৈছে ৰজা হৈ সেই ৰজাসকলৰ নাম আমাক ইয়াত স্মৰণ কৰাইছে। কোনোজনে গভীৰ ভক্তিভাৱেৰে বিনম্ৰভাৱেৰে হৰি উপাসনা কৰিছে আৰু কোনোজনে বৈৰীভাৱে কৰিছে, সেইটো কাৰণে হিৰণ্য গভীৰ কথাও আমাক দিছে বা সমস্ত আকৌ অকণমান পাঠ আগবাঢ়ক, আমি আকৌ ব্যাখ্যাৰ হাত ধৰিম আৰু কৃষ্ণ ভৰিটো বিষাই যাওঁ মতন্ত মমত মত আছিল জনকুমার পাইলে কৃষ্ণ সাগর অন্তকালে সবারি লীলবি সংগতি কলকলে মুকলি শিশব নিপতি মুট পজিয়া হবে মুট ভৈলেছে যেন জল গুটু গুটু এই জলৰ গুটগুটটো কি কথা কৈছে, এয়া ভৱজল। কি জলৰ গুটগুট, মায়াৰ জলৰ গুটগুট, আকৌ উঠি আকৌ নাইকিয়া হয় ই ফেনৰ দৰে, হয়নে নহয়? অৰ্থাৎ অনন্তমুখী কালৰ দৃষ্টিৰে আমি যদি আমাৰ নিজৰ জীৱনটোক চাওঁ, হয়নে নহয়, অ' ব্ৰহ্মাৰ এটা নিমিষত কি হয়, ব্ৰহ্মাৰ এটা নিমিষত আমাৰ পৃথিৱীৰ এটা বছৰ পাৰ হৈ যায়। ব্ৰহ্মাই যদি এটা চকুদ্বীপ মাৰে তেতিয়াহ'লে আমাৰ পৃথিৱীত এবছৰ হয়। অ' সেই দৃষ্টিৰে চালে অ' আমি বাৰু জলৰ এটা বুদবুদ হয়নে নহয় বাৰু, হয়নে নহয় বাৰু? হা, সেইটোকে তুলনা কৰিছে এই ব্ৰহ্মাণ্ডৰ বিৰাট দৃষ্টিকোণেৰে যদি আমি জীৱবিলাকে নিজকে চাওঁ, আমি ভগৱন্তৰ চৰণৰ অকণমান সূক্ষ্ম ধূলি কণাতকৈ সূক্ষ্ম, নহয়নে বাৰু? আমি প্ৰত্যেকেই অকণ অকণ ধূলি কণাতকৈ সূক্ষ্ম। আমি যিদৰে গুৰি পৰুৱাটো তেনে সৰু দেখোঁ, অ' ব্ৰহ্ম লোকত থকা সত্য লোকত থকা হৰৰ ৰাজ্য আৰু শিৱৰ ৰাজ্যৰ তুলনাত অ' আমিও তেনেকুৱা ধূলি কণা বালি কণা। সেই কথাটোকে আমাক অনুভৱ কৰিবলৈ কৈছে যে কালৰূপী সময়ৰ আমি বুদবুদ হৈ, হয়নে, একো একোটা ফুলিংগ হৈ আমি এই সংসাৰত বাচি আছোঁ। হৰিৰ যেতিয়া এই জীৱক নিয়াৰ সময় আহিব, মৃত্যুৰ যোগেদি প্ৰত্যেকেই এই জীৱনৰ পৰা বিদায় ল'ব লাগিব, সত্যটোৰ আমাক অনুভৱ কৰাব বিচাৰিছে। ও তথাপি নো দেখে কিনো মোহে ধমতি ওই বুলি সদায় কান্দন্ত কথা কহিল আর লয় প্রায়দেবে পরীক্ষিত কলে যে মোৰ কথার উদ্দেশ্য অর্থাৎ অভিপ্রায় তুমি নিশ্চয় অনুভব করব পাইছা যে সেই পরীক্ষিত তোমার এই জীবনত তুমি একটা জলর মাত্র বুদ্ধ বৰ খন্তেকীয়া তোমাৰ এই সময়খিনি, এই খন্তেকীয়া সময়খিনি তুমি গুৰুৰ সান্নিধ্য
আৰু ভগৱন্তৰ কণ্ঠৰ স্পৰ্শ এই বিলাকক যদি তুমি পাই যোৱা তেতিয়াহ'লে কি হ'ব তুমি সত্যৰ সন্ধান পাবা ভাগৱতে সত্যৰ সন্ধানটোকে মুখ্য বুলি কৈছে আমাৰ মৃত্যুটোৱে সত্য নহয় নহয়নে বাৰু আমি দেহৰ তত্বৰে জগতৰ হৰি সেৱ জীৱৰ তত্বৰে আমি জগতৰ হৰিৰ অংশ আত্মাৰ তত্বৰে আমাৰ লগত থকা আত্মা আৰু পৰমাত্মা দুই বুকী নন্দন এক তত্ব কোনো পাৰ্থক্য নাই এই কথাখিনিকে বুজাব বিচাৰিছে পৰীক্ষিত হে মহা মহাৰাজা যশ কৰি প্ৰখ্যাত হে কইলা পৰ লোক হবে শুনিলা কিমান দুখৰ কথা এবাৰ অনুভৱ কৰক পৰীক্ষিতে এই পৃথিৱী এৰি যাবৰ সময় হৈছে গুৰু ভগৱানে সময় দেখি আছে পৰীক্ষিত ৰূপী এই পবিত্ৰ জীৱ ভগৱান কৃষ্ণক লীন যাব এই কথাও তেওঁ দৰ্শন কৰি আছে কিন্তু সত্যটো বুজাই দিছে যে হে পৰীক্ষিত তুমি ধন্য হ'লা কেনেকৈ ধন্য হ'লা তুমি জ্ঞান ভক্তি আৰু বৈৰাগ্যৰ গোবিন্দৰ পাৰৰূপী এই গংগাৰ পাৰলৈ আহি তুমি গোবিন্দৰ সত্য তত্ত্বৰ কথা এই বৈকুণ্ঠৰ কল্পতৰু ভাগৱত শাস্ত্ৰ তুমি অমৃত পান কৰি আছা এই অমৃত যদি তুমি পান কৰা তোমাৰ ৰজাৰ আসনত বহা ৰজগুণ তোমাৰ লগত আৰু নাথাকে তুমি এতিয়া কি হৈ গৈছা তুমি হৰিৰ ভক্ত হৈ গৈ আছা হে ওই কথা শুনি বেজাৰ আছে মাগ্য অ মিলিবে মনত তাৰ পৰম কথা শুনিবলৈ সেই পাণ্ডৱৰ নাতি পৰীক্ষিত যিসকলৰ ভাগ্যত আছে সেইসকলে যদি অনুভৱ কৰে তেওঁলোকৰ জীৱনৰ মায়া মোহ এইবিলাক দূৰ হ'ব কি আহিব অ' বৈৰাগ্য আহিব অ' বৈৰাগ্য মানে হাতত আমি গাত গেৰুৱা বসন পিন্ধি অ' হাতত ত্ৰিশূল কমণ্ডলু লৈ ঘৰৰ পৰা ওলাই যোৱা নহয় হা বৈৰাগ্য মানে তিনি গুণময় বৃত্তিৰ পৰা আমি মুক্ত হৈ যোৱা এই ত্ৰিশূললাল হাতত লোৱা সেইটোকে বুজাল হয়নে বাৰু অ' হাতত কমণ্ডলু লৈ বনলৈ লোৱা কি অ' মনক স্থিৰ কৰি এক ভাৱনাক স্থিৰ কৰি লোৱাৰ ব্যৱস্থা কি হ'ব লাগিব অ' বসন আমি যেনেদৰেই নিপিন্ধো উপাসনাত দুইমুখী নন্দন কৃষ্ণক কৰিব লাগিব কৃষ্ণৰ চৰণ সেৱা আৰু উপাসনাৰ যোগেদি আমাৰ জীৱনটো ঈশ্বৰমুখী হ'ব হীৰা অ বিষয় অসাৰয়াক জানিবে কচিতে সব কথাটো যেবে এৰায় ভিলাসে পৰমাৰ্থ বাচন বিনাশ হে যাহাক শুনিলে হুৱে ভকতি হে কহো পৰমাৰ্থ কথা প্ৰতি হে একান্ত ভকত হৱে আতি প্ৰীতি ভাৱে
উত্তম শ্লোক রগুণ শিখবর সমীপত ভরিবা কনক কৃষ্ণ পতি নিতে সততে নিলে কৃষ্ণ ভাগবত শাস্ত্রৰ ধৰণী গীতা শুকদেৱ স্বৰূপ গুৰু ভগৱানে পাণ্ডৱৰ নাতি পৰীক্ষিতক সমাপ্ত কৰি এই ধৰণী গীতাৰ উদ্দেশ্য বিদিত কৰিছে যে হে পৰীক্ষিত নিপতি এই পৰম পবিত্ৰ অমৃতময় সত্য ধৰণীৰ গীত ৰূপ এই জীৱ জগতলৈ আহে এই জীৱ মৃত্যুৰ যোগেদি আকৌ আগৰ স্থানলৈ গুচি যায় এই জীৱবিলাক আহি থাকে গৈ থাকে এই আয়াজাত স্বৰ্গ কালৰূপী ঈশ্বৰৰ কৃপাত সদায় চলি থাকিব যতস্ৰহে ধ্ৰুৱ মিত্ৰ ধ্ৰুৱং জন্ম মিতাস্য তস্মাৎ পরিহারার্থে নতুং সুসি তমু হাসি ভগবান কৃষ্ণই মধ্যম পাণ্ডব অর্জুনক এই কথা জনাইছিল আর পাণ্ডবর নাতি পরীক্ষিতর গুরু রূপে শুকদেব ভগবানেও বৈকুণ্ঠৰ কল্পতৰু ভাগৱত শাস্ত্ৰ কীৰ্তন কৰি কৰি পাণ্ডৱৰ নাতি পৰীক্ষিতক সেই সত্য তত্ত্বৰ ফালে ৰমণ কৰালে কি বুলি তুমি ভাগৱত শুনিবলৈ পালা কিয় তুমি জীৱৰ ৰূপলৈ অহাৰ কাৰণে পালা যদি তুমি জীৱৰ ৰূপলৈ নাহিলাহেঁতেন এই বৈকুণ্ঠৰ কল্পতৰু অমৃতময় ভগৱন্ত কৃষ্ণৰ ৰহস্যময় কথা তুমি শ্ৰৱণ কৰাৰ সুযোগ আৰু সুবিধা নেপালাহেঁতেন কিন্তু তুমি অভিসম্পাত আগতেই ঘটিলা তাৰ পাছতহে ভাগৱত শ্ৰৱণ কৰিলা হয়নে বাৰু কিহৰ অভিসম্পাত মৃত্যুৰ অভিসম্পাত ভগবান কৃষ্ণই এই মৃত্যু নামৰ সত্যটোক গীতাৰ যোগেদি বুজাইছে যাতস্ৰহি ধ্ৰুৱ মিত্ৰ ধ্ৰুৱং জন্ম মিতাস্য যি জীৱই জন্মৰূপেৰে এই জগতত আদিৰ তত্ত্বলৈ আহে হয়নে মৃত্যুৰূপেৰে এই জীৱবিলাক আকৌ অন্ত তত্ত্বলৈ যাত্ৰা কৰে হে পাণ্ডৱৰ নাতি পৰীক্ষিত তুমি জন্ম হৈছা মৃত্যুৰ সত্যক সন্মুখ হ'বলৈ আৰু অৰ্জুনক কৈছে কি অ' জন্ম যদি তোমাৰ কাৰণে সত্য তাৰ লগতে মই দি পঠিওৱা এটা সত্য হ'ল কি মৃত্যু গতিকে তুমি মৃত্যুৰ কথা চিন্তা কৰিব নালাগে কাৰণ অৰ্জুনে যে ক'লে যে এই আত্মীয় কুটুম্বসকলক মই কেনেকৈ মৃত্যু দিম অস্তৰে তেতিয়া কৃষ্ণই কৈছে তুমি মৃত্যুৰ কথা চিন্তা কৰিব নালাগে বোলে কি অ' জন্মতে মই তেওঁলোকক মাৰিয়ে থৈছোঁ তুমি সেইসকলক দেখিছাহে চৈতন্য বোলে কি অ কালৰূপী মৃত্যুৰে মই সেইসকলক বধ কৰিয়ে থৈছোঁ অ কি বুজালে অ জন্ম হোৱাৰ দিনাই আমাৰ মৃত্যুৰ দিন নিশ্চিত হ'ল
ও কোন ঠাত গে আমি মৃত্যু হব লাগিব। ও পদত বাস করা বিষ্ণুয়ে সে ঠাই ব্যস্তি হয়েছে। পদত কোন থাকে? বিষ্ণু থাকে। বিষ্ণু স্বরূপ ঈশ্বরে আমাক সে ঠাইখনলে ও যেনে তেনে নি পোৱা গিয়ে এই সত্যটো উপলব্ধি করায় পাণ্ডবর নাতি পরীক্ষিতর জীবনলে বৈরাগ্যরূপী ঈশ্বরের রহস্য ভকতির তত্ত্বর কথা আগমন ঘটালে। আর এটা সুদ্দীপ ভগবানে ভাগবতর দ্বাদশ স্কন্ধ কি কব জগতর সত্য খিনি কই আছে যে এই কলি যুগত তুমি বেশিদিন জিয়াই থাকার ইচ্ছা নকরাটাই ভাল। হ্যাঁ, রজা সকল অধর্মী ও প্রজা সকল পাপর দুর্গ। তুমি ইয়াত রাজ্য আসন রজার আসনত বহি খুব কষ্ট পালাহেতেন। তুমি সকলকে কলাহেতেন ধর্মরাজ যুধিষ্ঠিরের সত্যটা বলে কি ও মোর পিতামহে কি কইছিলে? মোর পিতামহে কইছিলে ও অসত্য নকবা আর আনক হিংসা নকরিবা। কিন্তু হে পরীক্ষিত, ও তুমি দেখুন মুকুট পিঁধি মিগয়া করবলে যাও দে, ও ঈশ্বরের অংশস্বরূপ জীববিলাককে হিংসা করি হয়নে বারো? গতি অহিংস ন্যায় নীতি সদাচার আর ধর্ম আমি যাতে পাহরি না যাও এইবিলাকক আমি সদায় স্মরণ করে রাখব লাগে। ও মিছা কথা কব সময় এশবার ভাবিব লাগে বলে কি ও অষ্টজল পদ্মত সাক্ষী হয়ে থাকা শিশিকেহে এনেকে কাঙ্ক্ষণ দি শুনি আছে। ও আপনি কই আছে শুনি আছে ও কেনেকে থাকে? আপনার মনের বৃত্তিরূপী চিত্তর পবিত্রতা গুপ্ত হয়ে লুকায় থাকে, সেইটো কারণে নামটো চিত্ত গুপ্ত। মনের শুদ্ধতাটার নাম হল চিত্ত। এই মনের শুদ্ধ বৃত্তিরূপী চিত্তত গুপুত হয়ে লুকায় আছে কোন? ও কালরূপী গোবিন্দ নিজে। কি হয়? ও যমর দূত হয়, যমরাজার সেবক হয়নে? গতি এই চিত্ত গুপ্তরূপে গোপন হয়ে থাকা এই ঈশ্বরের তত্ত্বরূপী অন্তর্যামী ঈশ্বরে সকল জানে বারো। তেও জনা কথাখিনিকে গুরুরূপে গোবিন্দর রূপ লৈ শুকদেব ভগবানে এই শিবরূপী পরীক্ষিত কীর্তন করে আনন্দময় হরির সত্যটো প্রত্যক্ষ করাইছে। গতি আমিও সত্যটোর যাতে অনুভব করবলে অভ্যাস করো। জীবন হরি সেবার একটা উপায়, এই জীবনটো হরি সেবার উপায়হে আমি যদি চাও হয় না নহয়? বয়োজ্যেষ্ঠজনক মান সন্মান করা, গুরুতুল্যজনক হয়নে ভক্তি আর শ্রদ্ধা করা, শিশুজনক মরম চেনেহ আদর করা হয়নে বারো? ও এয়াহে মানবীয় ধর্ম আর গুণ। আমি অবগুণবিলাকক বেশিকে বরণ করে করে ও এইবিলাক শুনিলে আমার সাধুকথা সাধুকথা লাগে হয় না নহয় বারো? এয়া সত্য কথা ভাগবতে আমাক স্মরণ করাইছে আর সোঁৱৰাই দিছে যে কি হওয়া ঈশ্বরমুখী হওয়া। ঈশ্বরমুখী হলে কি হব? ঈশ্বরমুখী হলে জীব শুদ্ধ হব, ভগবন্তর ভকতির স্পর্শ পাব, ভকতির স্পর্শয় আমার ভকতির জ্ঞান বৃদ্ধি করব, ভকতির জ্ঞান বৃদ্ধি হলে আমার বিষয় বন্ধনের এই যে বন্ধন রূপী আমার জীবনের মোহ মায়া এই বস্তুবিলাক যেটুক বিষময় বলে কোয়া হয়, যেটুক বিষয় বলে কোয়া হয়, এইবিলাকর প্রতি বিরাগ ভাব আহিব। ও যদি বিষয় হলে বিরাগ আহে তাহলে রাগ কি হব? ও রাগ হব রাম কৃষ্ণ হরি। সেইটো কারণে কৃষ্ণর চরণত যদি আমি একান্ত চিত্তে ভকতি করবলে অনুশীলন করো তেতিয়া আমার কি হব? আমার ভক্তি হয়ে যাব। ভগবান কৃষ্ণর চরণ চিন্তা করিলে, তেওঁ নাম গুণ শ্রবণ কীর্তন করিলে ও এ সাধারণ ভকতি নহয় রহস্য ভকতি। হে রাম হে
অকণ পঢ়িল। এই কথার শুনিলা রাজা যেন নাহিকে পরম গতি ভকতি বিনায় এ শোকত সুধান্ত পুনু নৃপেম দিউ সংশয় স্বয়ং মুরাম হামুনি এ কলির লোকর ধর্ম ও নাহি কে আসার ও নিতে নিতে সিজে পাব পর্বত আকার ও কলি তপা তকে লোক হইবে জড়িত অনুপজী বেপাত কির ভকতি কিঞ্চিত দোষর সাগর পলি পাপন করন্তে আট নাহি কুজন ও পাপনস্ত নহলে কৃষ্ণ কনা যাই মতি কি মতে তো দিবে লোক কলিত্র দুর্গতি কলির চেষ্টা ক শুনি থির নুহিকাই কহিউই হার গুরু তরণ উপায় কোনোবা পরম ধর্ম অধর্ম কলি কহিও গুরু মোর থির হি কৃষ্ণ সময় সমাগত হয়েছে গতিকে আমি আহতো স্যার কৈছিলো স্যার আপনার এইকেইদিন আটাইকেইদিন অবিরাম যেভাবে অনুষ্ঠান চলি আছে গতিকে আমি আপনার সংগতে গৈছোহে আজি বহি পেলাই শুনিম আর সময় হওয়ার কারণে স্যার অকমান দুই মিনিট মানের কারণে অকমান কথা রাখো বলে কলে সে পদবন্ধর অকমান আমি আপনার আমনিদায়ক নোপাকে দুই এখার কথা কয়ে আকু পদলে আমি যান এটা কলি যুগের এটা কলি প্রভাবের কথা কৈছে যেটু সময়ত কলি কত থাকে বলে গেলে আমার প্রশ্ন হয় শরীরতো আছে কলি কীটজত দোষ গোচক প্রথমে করা হরি হরি এই বেমারটা নিবারণ করবার ঔষধ কেবল ভাগবতেহে নির্ণয় করেছে নজর কিন্তু আমার 80% মানুষে ভাগবতে দিয়া ঔষধ এতিয়াও প্রাণ করবলে চেষ্টা করা নাই তার বাবে কি হয়েছে এখন মেডিকেলত পেশেন্টর সংখ্যা কম আর জুমখনের গাঁঠির ধন ভাঙি ঘরের সম্পত্তি সর্বস্বান্ত হয়েছে সেইখন মেডিকেলত পেশেন্টর সংখ্যা বেশি এই কারণে আমার কি হয়েছে ভগবন্তে দিয়া 100 বছর আয়ুসটা আমি এটা অতিক্রম করবলৈ পৰা নাই আমি দেউতাহঁতৰ পিণ্ড আমি যত চাই
আমার পিণ্ড আমার দেউতা মায়ে এটা দিবলগীয়া হৈছে বহু পিতৃ মাতৃয়ে দিয়া নিজৰ সতি সন্তানৰ কৰ্মৰাজিৰ কাৰণে আশী শতাংশ পিতৃ মাতৃয়ে কামিবলগীয়া হৈছে ধন আছে কিন্তু মন বেয়া যেতিয়ালৈকে মনৰ শান্তি নানিব তেতিয়ালৈকে কোনো সম্পদে পাৰ্থিৱ সম্পদে আপোনাক সুখ আনিব নোৱাৰে এইকাৰণে নিমিৰাজে নৱসিদ্ধৰ আগত নটি প্ৰশ্ন সোধাৰ প্ৰধানৰ প্ৰধানতম আছিলে ঐত্যান্তিক সুখ নয়নৰো ঐত্যান্তিক সুখ সেই ঐত্যান্তিক সুখটোলৈ আমি ৰূপান্তৰিত হ'ব লাগিব আমি কি সুখত থাকোঁ ক্ষুদ্র সুখে আশা করি ভবকূপে জীব আছে ফুরি অকাল সর্বেদ যিটো সুখ তুৰস্কৰ ভূমিকম্পৰ অহাৰ দৰে এক মিনিট সময় নালাগে লৈ যাবলৈ সেইকাৰণে ভগৱন্তে কৈছে মই দিবলৈও তোমাক বেছি সময় নালাগে নিবলৈও বেছি সময় নালাগে সেইকাৰণে আমি ঐত্যান্তিক কুশলে যাব লাগিব কোনটো ঐত্যান্তিক সুখ তেতিয়া নেমি ৰজাৰ আগত নৱসিদ্ধই কৈছিলে সোণা ৰজা যিটো মহা মোহ অন্ধ প্ৰায় পুত্ৰ দ্বাৰা দেহ দেখে আগ্ৰহ সদায় ভৈল্যতাৰ নিমিষতে ভয় সুখত দৌৰ কৃষ্ণ পদ সেৱা জনা ঐত্যান্তিক সুখ এতিয়া আমি ঐত্যান্তিক সুখ ল'বলৈ আহিবলৈ আমাৰ সময় নাই এইকাৰণে কৈছে ভাগৱতৰ বিষ দালি অবিনাশী ফল অসন্ত হবে পানি খাই পাপি নাযায় তল ইয়াৰ পৰাই সাতবাৰ ইফাল সিফাল কৰি থাকিব এনেকুৱা জীৱ আছে ভাগৱতে কৈ গৈছে যাৰ পাৰব্ধ কৰ্ম সৎকৰ্মৰ কিঞ্চিত সঞ্চয় হৈ আছে সেইসকলেহে কৃষ্ণৰ কথা শুনিব পাৰে এইকাৰণে আমি কি কৰিব লাগিব কলিকালত থকা দেহৰ মলমতি কৰ্মবোৰ আমি কি কৰিব ভাগৱত শুনি আমি সাতটা ষ্টেপ অতিক্ৰম কৰিব লাগিব প্ৰথমটো হৈছে কি প্ৰথমে দহিব পাতেক ছয় কৰিবক পুণ্য হৈ বেক পুণ্য উদয় প্ৰথমতে কি হ'ব আমাৰ পাপখিনি নাইকিয়া হ'ব আমি একে আত্মা মই নামৰ সত্তাটো ভগৱন্তৰ দেহটো এৰি দিয়াৰ পাছত আমি এই মই নামৰ সত্তাটো বিভিন্ন যোনি অতিক্ৰম কৰি আহিছোঁ হয়নে বাৰু ই ইয়াতে মেটাৰ গাঁৱত জন্ম কৰি জন্মগ্ৰহণ কৰি আমাৰ কাম ইয়াতে শেষ হৈ নাযায় এই একে আত্মাই যোনি বা ৰূপান্তৰিত হৈ হৈ কিমান লক্ষ নৰকজনী অতিক্ৰম কৰি আমি মানৱজনী পাইছোঁ কিন্তু আমি মানৱজনক লৈও আমি এতিয়া ঈশ্বৰক সময় দিবলৈ হোৱা নাই তাৰ বাবে আমাৰ কি হৈছে আমাৰ পিতৃ মাতৃয়ে কান্দিবলগীয়া হৈছে এইকাৰণে সময় কৰাৰ বাবে সৰু খৰতকীয়াকৈ কৈছোঁ গতিকে আমাৰ সমাজত এতিয়াও সেই পিতৃ আছে যে বোপাই মোৰ মৃত্যুৰ পাছত মোৰ শ্মশানখন টাইলছ লগাই আটক ধুনীয়া কৰিব নালাগে মোৰ সেইখন বস্তু বনাবি যি ৰ'দ বৰষুণক কাটি কৰি দুজন মানুহ আহি নিৰাপদে থাকিব পাৰে যেনেকৈ ৰাস্তাৰ কাণত এটা বাটচৰা বনাবি যেনেকৈ নামঘৰৰ সন্মুখত এটা বাটচৰা দিবি সেই তেনেকৈ পোৱা পিতৃও আছে আৰু ভাগৱতেও আমাক সেই পিতৃ দৰ্শন দি দিছে যে ঋষভ প্ৰভুৱে এশ পুত্ৰক মাতি আনি কৈছে হে মোৰ পুত্ৰসকল তোমালোকে প্ৰথমতে মোৰ পিণ্ড দি লোৱা তেতিয়া এশ পুত্ৰই কৈছে দেউতা জীয়াই মৃত্যুৰ পাছতহে পিণ্ড দিয়ে এইটো আকৌ কেনেকুৱা পিণ্ড জীয়াই থাকোঁতে দিব লাগে কিন্তু আমাৰ এতিয়া আশী শতাংশ পিতৃ মা সন্তানে কি কৰে দেউতাক মাক জীয়াই থাকোঁতে পিণ্ড দিবলৈ সময় নহয় মৃত্যুৰ পাছত
ওচৰ অঞ্চলৰ যিমান মানুহ আছে মাতি আনি দেউতাক মাকক নেখাবলগীয়া খাদ্য যেতিয়া খোৱাব নোৱাৰিলে পাছত তাই শ্মশানৰ দিয়াও সন্তান আমাৰ মাজত সৃষ্টি হৈছে। অভাৱ কিয়? ভাগৱতৰ জ্ঞানৰ অভাৱ। এইকাৰণে কৈছে ঋষভ প্ৰভুৱে কৈছে, অ পুত্ৰ হলে লাগে পিণ্ড দিবা ক বাপৰ, মোৰ পিণ্ড হৈবে যেবে ভজিলে ঈশ্বৰ, মিত্ৰ ধেনু গণে যেন দুগণে দৱায়, অ কেন মতে পিতৃগণে পিণ্ডক খাৱাই। বোলে মোৰ ল'ৰাহঁত কি জানো, তহঁতি প্ৰথমতে ঈশ্বৰক চিনি পাব লাগিব, আৰু ঈশ্বৰক চিনি পোৱা সন্তানে কেতিয়াও ভকতক বেয়া পাব নোৱাৰে, আৰু ভকতক বেয়া নোপোৱা সন্তানে কেতিয়াও পিতৃ মাতৃক বেয়া পাব নোৱাৰে। কিন্তু আমাৰ কি হৈছে, আজি হাজাৰ টকীয়া বিলাতী কুকুৰ আনি পুহিবলৈ সন্তানৰ টকা জোৰে, কিন্তু বৃদ্ধ পিতৃ মাতৃক চাবলৈ টকাই নোজোৰে। তাৰ বাবদ কি হৈছে, যোনে যি কৰ্ম কৰিব সেই ফলৰ গৰাকী কিন্তু হ'বই লাগিব। আমি কেৱল ধৰি আছো ভাগৱত নিমিনমৰ সিদ্ধৰ সংবাদ, ভাগৱত কেৱল ধৰি আছো কৃষ্ণ ৰভৰ সংবাদ, ই কেৱল নিমিনমৰ সিদ্ধৰ সংবাদ নহয়। যেতিয়ালৈকে ভাগৱতৰ দাপোনৰ লগত ল'ৰা ছোৱালীক আশ্ৰয় কৰি নিদিব, আজি কলিকালে গোটেই কথা দিছে বোলে মোৰ মোৰ বুলি ল'ৰাটো এদিন তোমাৰ মিছা হৈ যাব, কেতিয়া ধেনুক তেজি বেজেবে ভৈল্য দুগ্ধ হীন এতেকে কলিত হেব স্ত্ৰীৰ পৰা ধীন, ল'ৰাটো মোৰ মোৰ বুলি এতিয়া যে কৈ আছা এইটো মিছা, কেতিয়া পুত্ৰ চিনি পাবা বিবাহৰ পাছে ভাতৃক চিনি পাবা সম্পত্তিৰ ভাগে ভাৰ্যা চিনি পাবা, বিধৰ কালে ভগৱন্তক চিনি পাবা অন্তৰ কালে। এতিয়া ভগৱন্তক কেতিয়া চিনি পাবা, যেনেকৈ শিশু পালে চিনি পাব, ভগৱন্তৰ কথা কেনেকৈ চিনি পালা, যেনেকৈ ধুবায়ে শেষ মুহূৰ্তত ৰাম নামটোতো গম পালে, ভগৱন্তক কেনেকৈ গম পালে, শতাংগ ৰজাই 45 মিনিটত গম পালে, কিন্তু আমাৰ নামঘৰত দবা কোবাই ফালি দিলেও কৃষ্ণ বুলি ক'বলৈও জীৱৰ সময় নাইকিয়া হৈছে। গতিকে সেই পুত্ৰ ভাৰ্যা এইবোৰ সব মিছা বুলি ক'ব, যেনেকৈ গজেন্দ্ৰই শেষত গম পালে বুজে এইবোৰ যেতিয়া গাহে ধৰিলে সব পাৰলৈ উঠি ফাঁই চিটিকা দিলে, পাছত কি হ'ল, গজেন্দ্ৰৰ মন নামৰ বস্তুটো ভগৱন্তৰ লগত লীন গ'ল। এতিয়া আমি কিমান কথা কৈছোঁ তাৰ ওপৰত ভগৱন্তই নিৰ্ণয় নকৰে, মৃত্যুৰ সময় যিটো ধনঞ্জয় বায়ু আমাক চৈতন্য কৰিব সেইটো সময়ত আপোনাৰ ভাৱনাটো কি, জীৱা জীৱা বস্তু কচ মৰিয়া প্ৰাণ যাই মৰিয়া জন্ম কলভি তাৰ ৰূপ পায়। এইকাৰণে আমাৰ কেতিয়াবা ভাৱনা বেলেগ হোৱাৰ কাৰণে আমাৰ আইগৰাকীয়ে স্বামীজন মোৰ অবিহনে মোৰ স্বামীজনক কোনে চোৱা চিতা কৰিবৰ কাৰণে পাছৰ জন্মৰ হয়তো মন পুৰুষ ৰূপে জন্ম ল'বলগীয়া হৈছে। যদি বাপজনে, আমি তিনিটা স্তৰ অতিক্ৰম কৰোঁ মোৰ ওচৰত, সেই বাপজনে যদি ভাবিছে মোৰ অধীনে মোৰ ভাৰ্যাগৰাকী কোনে চোৱা চিতা কৰিব, তাৰ পাছত আকৌ মহিলা ৰূপে জন্ম ল'বলগীয়া হৈছে। যেনেকৈ পুৰমজন্ৰ যায় ঈশ্বৰ সান্নিধ্য কৰিবলৈ গৈ শেষ মুহূৰ্তত কি ভাবিলে, বোলে মোৰ স্ত্ৰীৰ পাপ হৈছিলে, মোৰ পৰিবাৰগৰাকী কোনে চোৱা চিতা কৰিব মোৰ অধীনে, সেই ভাৱনা লোৱাৰ কাৰণে পাছৰ জন্মৰ মহিলা ৰূপে। ভৰত ৰজাই ঈশ্বৰ সান্নিধ্য কৰিবলৈ গৈ শেষ মুহূৰ্তত হৰিণ পোৱালীৰ মুখত পৰিল, মোৰ অবিহনে হৰিণক কোনে চোৱা চিতা কৰিব বুলি ভবাৰ কাৰণে পাছত হৰিণ জন্মলগীয়া হ'ল। গতিকে আমি সেই ভাৱনাটোৰ কাৰণে গজেন্দ্ৰই যেনেকৈ মনটো দিলে, তদ্ৰূপ আমিও সেইমতে ভগৱন্তক শেষ মুহূৰ্তত মনটো দিবৰ পৰা, এইটোৱে হৈছে অভ্যাস। অভ্যাসৰ পৰা আমি স্বভাৱলৈ ৰূপান্তৰিত হ'ব পাৰিম। এইটো কাৰণে ল'ৰাটো
বিবাহৰ পাছত যেনেকৈ ভাগৱত এতিয়া কলি কালত কৰিছে গায়জনী যেনেকৈ গাখীৰ এৰি দিয়াৰ পাছত আপোনাৰ অপৰিহাৰ্য হ'ব তদ্ৰূপ ল'ৰাটোৱে এগৰাকী এখন ঘৰৰ পৰা অনাৰ পাছত মাতৃৰ পৰিচয় নাইকিয়া হ'ব তাৰ বাবে কি হৈছে চৌদি আৰবত ডক্টৰ কৰাৰ পুত্ৰৰ মাতৃয়ে কৈছে কলাংগাৰ পুত্ৰৰ লগত মই কেতিয়াও থাকিব নোৱাৰো বৃদ্ধা আশ্ৰমে মোৰ আশ্ৰয় মাকৰ ভাজপোতা ল'লে নিম বুলি কৈ দিকং নদীত বস্তাত গাঁঠি মাৰি পেলাই দিয়া সন্তান ক'ত জন্ম হৈছে অসম মুলুকতে জন্ম হৈছে অভাৱ কিহৰ ভাগৱতৰ অভাৱ এটা ইঞ্চুৰেঞ্চৰ কাৰণে শিৱসাগৰ ৰাজগৰীয়া পৰিয়ালৰ মাতৃ পিতৃয়ে চিঠি লিখিছে বোবাই তোৰ মৰমৰ অতিশয্য বলিয়ান হৈ তোৰ পিতৃ মাতৃয়ে আত্মহননৰ পথ বাছি ল'বলগীয়া হ'ল অভাৱ কিহৰ ভাগৱত ভক্তিৰ অভাৱ ইমানখিনি দেখি শুনিও কিন্তু আমি কি কৰি আছো আমি সতী সন্তান কেৱল ডাঙৰ মানুহ বনোৱাত লাগি আছো ভাল মানুহত নহয় তাৰ বাবে কি হৈছে এদিন সেই চৌদি আৰবৰ ডক্টৰ মাতৃৰ নিচিনাকে আমিও প্ৰত্যেকজনে কান্দিবলগীয়া হৈছে গতিকে প্ৰকৃত ল'ৰাটোক ল'ৰা হিচাপে পাবলৈ এতিয়া নহয় বিয়াৰ পাছত গম পাব এইটো কাৰণে প্ৰকৃত ল'ৰাটোক প্ৰকৃত ছোৱালীজনী এইবোৰ হৈছে সন্তেকীয়া ইয়াৰ পৰা ভগৱানে নিবলৈ বেছি সময় গতিকে ভগৱানে কৈছে তুমিহে কেৱলে সত্য হবে মায়া মই তুমি বিনে সত্য বস্তু আমাৰ নাই কয় আমি এই কথাটোকে জানিব লাগিব যে ভগৱন্তই সঁচা আপোনাৰ ছোৱালীজনী আপোনাক এৰি যাবলৈ বেছি সময় নালাগে আপোনাৰ ল'ৰাটোৱে আপোনাক এৰিবলৈ বেছি সময় নালাগে কিন্তু ভগৱন্ত আপোনাৰ লগত সদায় থাকিব কিন্তু আমি কেতিয়া বিচাৰোঁ বোলে চাৰিজনে যেতিয়া কাণত কৰিলে যাব তেতিয়াহে ৰাম ৰাম সত্যহে এতিয়ালৈকে চলি ফুৰিছোঁ খাই ফুৰিছোঁ পিন্ধি ফুৰিছোঁ এতিয়া মিছা এতিয়া ভাগৱতলৈ আহিবলৈ আমাৰ কাৰো সময় নাই যোনদিনাখন চাৰিজনে কাণত লৈ যাবগৈ সেইদিনাখন সত্য লাগে গতিকে আমি কি কৰিব লাগিব ৰাম নামটো জীয়াই থাকোঁতে আমাৰ সত্যলৈ ৰূপান্তৰিত কৰিব লাগিব এইকাৰণে এজন দাৰ্শনিক পণ্ডিতে কৈছে ছিষ্টেমেটিক নলেজ ইজ চায়েন্স ৰিয়েলাইজ চায়েন্স ইজ ফিলচফি ৰিয়েলাইজ ফিলচফি ইজ ৰিলিজন ৰিলিজন ইজ দ্য হাইষ্ট ফিলচফি মানে জ্ঞান হ'লে নহ'ব আমি বিজ্ঞানলৈ ৰূপান্তৰিত হ'ব লাগিব বিজ্ঞান হ'লে নহ'ব দৰ্শনলৈ ৰূপান্তৰিত হ'ব লাগিব ধৰ্ম হ'লে নহ'ব জ্ঞান হ'লে নহ'ব বিজ্ঞান হ'লে নহ'ব আমি দৰ্শন দৰ্শন হ'লে নহ'ব আমি ধৰ্মলৈ উত্তৰণ হ'ব লাগিব মনুষ্যত্বৰ ধৰ্মটো কি কিন্তু গছজোপাই ফল দিয়ে গছজোপাই নিজেই আহাৰ গ্ৰহণ নকৰে কেৱল মনুষ্যত্ব পাবলৈ সেৱা আগবঢ়াইছে গাইজনীয়ে গাখীৰ মানুহৰ কাৰণে তৈয়াৰ কৰে গাইজনীয়ে কেতিয়াও গাখীৰ নাখায় কিন্তু গাইজনীয়ে ভাবি আছে মনুষ্যত্ব সত্তা লাভ কৰিবলৈ কিন্তু আমি মনুষ্যত্ব সত্তাটো পায়ো আমি মানুহ কি কৰিছোঁ আমি আধাতে ইয়াৰ পৰা যাবলগীয়া হৈছে অনাচাৰ দুৰাচাৰ ভ্ৰষ্টাচাৰ যেতিয়া হ'ব ভগৱন্তে কি কৈছে সেই অনাচাৰ দুৰাচাৰৰ আয়ুসে নি মই কাৰ ৰূপ জইন কৰোঁ সন্ত সাধু মহন্ত ভকত বৈষ্ণৱ যেনেকৈ গুৰুত থাকি খ্ৰীষ্টিয়ান হুঁচৰি হুঁচৰি লৈ জ্ঞান মহাপুৰুষ শংকৰদেৱ 119 বছৰ মহাপুৰুষ মাধৱদেৱ 107 বছৰ প্ৰভু ভগৱন্ত 125 বছৰ কিন্তু মথুৰাত বাল আমাৰ নাৰায়ণপুৰত জন্মগ্ৰহণ কৰা বধুৰাদাৰ 130 বছৰ মথুৰাদাৰ বুঢ়াদাৰ 140 বছৰ ৰাম ৰাম ঠাকুৰ দা 151 বছৰ অতিক্ৰম কৰি যাবলৈ হৈছে গতিকে আমি সেইকাৰণে এই দীৰ্ঘায়ুটো বঢ়াবলৈ সুন্দৰ শৰীৰটো বনাবলৈ আমি কি কৰিব লাগিব ৰাম নামৰ আশ্ৰয় ল'বলৈ ৰাম নামত কি থাকে বিজ্ঞানসন্মত ৰা শব্দই একাংশে চলাব ম শব্দই আমাৰ কি হয় অক্সিজেন সোমাব যিমান 108 বাৰ কওক বিজ্ঞানসন্মতভাৱে আপোনাৰ দেহৰ কমনীয়তাটো বাঢ়ি গৈ থাকিব কিন্তু আমি সৌন্দৰ্যতা হ'বলৈ ক'ত যাওঁ বিউটি পাৰ্লাৰ যাওঁ যিটো সৌন্দৰ্যতা ৰ'দত ওলাবলৈও হয় বৰষুণত ওলাবলৈও হয় এইকাৰণে শিৱয়ে পাৰ্বতী কি ক'লে শুনিও পাৰ্বতী তুমি যে
ৰাম বুলি ৰামতে ৰমহো সৰ্বক্ষণ জানা ৰাম নাম সহস্ৰ নামৰ তুইল আমি কেৱল কি কৰিব লাগিব ৰাম নামটো ক'ব লাগিব কিন্তু আমি কি কৰি আছো অজ্ঞানতাৰ বলত এতিয়াও আমি বেলেগ বেলেগ কৰ্ম কৰি আছো অজ্ঞানতাৰ বলত কি হৈছে মানুহ ভোগবাদীৰ মনটো এইকাৰণে পৰীক্ষিত ৰজাক এটা শব্দতে ঈশ্বৰময় জ্ঞান দিয়াব পাৰিলেহেঁতেন কিন্তু ভোগবাদীৰ মনটোক আত্মামুখী কৰিবৰ কাৰণে 18,000 শ্লোক অৱতাৰণা কৰিবলগীয়া হৈছে এইকাৰণে কি ভাগৱতে আমাক আজিও একবিংশ শতিকাৰ পৰা মনৰ মলিনতা দূৰ কৰিব পৰা নাই আমি কিহত লাগি আছো পাৰ্থিৱ সম্পত্তি লাভৰ কাৰণে নিজৰ পুত্ৰক বলি দিবলৈও পিতৃ মাতৃ এৰি দিয়া নাই সুখ লাগে কেৱল নিজৰ সুখৰ কাৰণে মানুহ উলংগ হৈ পূজা কৰিবলৈও এৰি দিয়া নাই এইকাৰণে কৈছে ৰাখি লাহা কৰ্মকাণ্ড অজ্ঞানীৰ পদে সিকাৰণে নুগুছে অজ্ঞান নিক আপদে ভাগৱত তেতিয়া হয় যেতিয়া জ্যোতিষীৰ আশ্ৰয় লয় বোলে কি হ'ল বোলে গা গজেন্দ্ৰ পাত এভাগ পঢ়াবা তেতিয়া অজ্ঞানতা হয় যেতিয়া এই বৰ্তমান যুগতো ল'ৰাৰ 7 মাহৰ আগতেই মৃত্যু হৈ গ'ল মাৰি মেটেকা তলত পুতিত হৈছে জ্যোতিষীয়ে মাকক কৈছে আই শিৱৰাত্ৰিৰ আগত আপোনাৰ ল'ৰা নিজে ঘৰলৈ আহিব মাকে ধুনীয়াকৈ ফুল পুলি ৰুইছে ল'ৰা মোৰ ঘূৰি আহিব সিদিনাখন নাৰায়ণপুৰত ল'ৰাৰ শৱ উদ্ধাৰ হৈছে তথাপিও আমি অজ্ঞানতাৰ পাছতেই দৌৰি আছোঁ সেইকাৰণে আমাক কি হ'ব লাগিব সুদৃঢ় বিশ্বাস যেনেকৈ ৰুক্মিণীৰ ওচৰলৈ বেদনিধিয়ে হাতত ছয়দফীয়া এখন চিঠি লিখি দিওঁতেই কৃষ্ণক সেই চিঠি পঢ়িয়ে কৃষ্ণ কেনেকুৱা লীলাস্বৰূপ গম পালে তদ্ৰূপ আমি ভাগৱত শুনি লৈ পেলাই ইয়াত কৃষ্ণক দেখিব পৰাৰ সেই সুদৃঢ় বিশ্বাসটো হ'ব লাগিব বাৰু কৃষ্ণ আপোনালোকে আমনিদায় খুৱাব নালাগে সময় হৈছে আমি ইমানতে গৈ ছাৰক আগবঢ়াইছোঁ আমি জানি শুনি অফিচলৈ মোৰ কাইলৈ কাগজ এখন আপুনি দিলে মই টকা এশ নিদিয়ালৈকে কামটো নকৰোঁ এইটোত ভাল কাম হ'বনে কিন্তু আজি ভাগৱত আপুনি আমি শুনি আছোঁ বেলেগ দিলে দিলে কাইলৈ যদি বেয়া কাম কৰি তেতিয়া দুখটো আমাৰ বেছি হ'ব নহয় এইটো সুখ আৰু দুখ গীতাৰ সাংখ্য যুগত ভগৱান কৃষ্ণই আমাক এইটো জনাই দিছে নাহি দুখ ত্ৰয় দেগ সুখৰো না হিলালখা নাহি তৃষ্ণা ভয় ক্ৰোধ স্থিত পৈজ্ঞ হি সংযমী সর্বত্র যে অনাসক্ত প্রাপ্ত হলেও শুভাশুভ নুল্লাসেও নসন্তাপে পৈজ্ঞতার প্রতিষ্ঠিতা আমার ভাগৱত শুনিলে কি হয় ভাগৱত কথা যদি শ্রবণ হয় কীর্তন হয় আমি বেলেগক পরীক্ষা করবলে সুধিব নালাগে মনটো আনন্দিত হয়ে যায় সকলোৰে মুখখন উজ্জ্বল দেখা যায় কিহৰ উজ্জ্বলতা ভগবন্তৰ ঈশ্বৰ সুখৰ আনন্দৰ উজ্জ্বলতা হয়নে বাৰু আমাৰ সুখবিলাক ক্ষুদ্ৰ বিষয় সুখ ক্ষুদ্ৰ বিষয় সুখবিলাকে আমাক দুখলৈ লৈ যায় সেইটো কাৰণে সকলো দ্ৰব্য কাৰণ উপকৰণ কায় বাক্য মন শুদ্ধ কৰাৰ এটাই শ্ৰেষ্ঠ উপায় কাক অৰ্পণ কৰিব লাগিব বাসুদেৱক অৰ্পণ কৰিব লাগিব বাসুদেৱৰ চৰণত যদি এই কাইটো অৰ্পণ কৰি দিয়ে বাসুদেৱৰ চৰণত যদি এই মনটো অৰ্পণ কৰি দিয়ে আৰু বাক্যবিলাক যদি
বাসুদেৱে শ্ৰৱণ কৰি আছে বুলি আপুনি যদি আৰোপ কৰিবলৈ অভ্যাস কৰে অ কটুবাক্য কতো ক'ব নোৱাৰিব হয়নে নহয় বাৰু হা ভাগৱতে অষ্টম স্কন্ধত আমাক বলি চলনৰ যোগেদি আমাকে চলনা কৰি দেখালে হয়নে নহয় অ বামন প্ৰভুৰূপে বলি যজ্ঞলৈ তেওঁ দান ল'বলৈ অহা নাই জানো আহোঁতে কি হৈ আহিছিলে অ বাওনা হৈ আহিছে কপট দুখত আহিছে আ শুক্ৰাচাৰ্য দেখি আছিলি পালে বলি দান নিদিবি বোলে কি অ সৰ্বশান্ত হৈ যাবি বলিয়ে মানিলে জানো নেমানিলে কিয় অ যিদিনাখন হৰিৰ চিন্তা হৃদয়লৈ আহিব আপুনি কাৰো কথা নেমানে হৃদয়ত থকা ইষ্ট দেৱতাৰ বাণীহে কেৱল মানিব গতিকে আমি এদিন অভ্যাস কৰিলে সিমান গভীৰ ভক্তিৰ গৰাকী নহ'ম দুদিন অনুশীলন কৰিলে আমি সিমান ভকতিৰ গৰাকী বা আমি অনুশীলনৰ যোগেদি সিমান শ্ৰেষ্ঠ অভ্যাস কৰিব পৰা নহ'ম সেইটো কাৰণে কি কৈছে আমাৰ অনুশীলন নিয়মীয়া হ'ব লাগিব অনুশীলনটো যদি নিয়মীয়া হয় অই নিয়মীয়া কৰা কামটো কৰি থাকোঁতে থাকোঁতে অ' তাকে কোৱা হয় অভ্যাস বুলি অই যেতিয়া অভ্যাস হৈ যাব অভ্যাসটো বহুত দিন দেখাৰ পাছত মানুহে ক'ব ইয়াৰ এইটো স্বভাৱ হয়নে নহয় বাৰু অই স্বভাৱটো যেতিয়া কৃষ্ণৰ প্ৰতি বৰ গভীৰ দেখিব তেতিয়া ক'ব এই এইজনৰ এইটো চৰিত্ৰ বোলে কি অ' ৰাতিপুৱা শুই উঠিয়ে তেওঁ প্ৰসংগ কৰিবই অ' সন্ধ্যা বোলে সূৰ্য নামিছে হে অ' তেওঁ প্ৰসংগ আৰম্ভ কৰিবই বোলে কিয় অ' এইটো তেওঁ চৰিত্ৰ হৈ গৈছে অ' সেইটো কাৰণে আমাক গুৰুজনাই কি দিছে অ' কাহিনী উপকাহিনী দিয়া নাই কীৰ্তন শাস্ত্ৰ ডাইৰেক্ট দিছে প্ৰহ্লাদ চৰিত্ৰ হা প্ৰত্যক্ষভাৱে আনি দিছে ধ্ৰুৱ চৰিত্ৰ অ' চৰিত্ৰটো প্ৰহ্লাদৰ দৰে কৰি লোৱা চৰিত্ৰটো ধ্ৰুৱৰ দৰে কৰি লোৱা অ' ধ্ৰুৱ ক্ষেত্ৰত আছো বুলি ভাবি লোৱা কিয় মৰ্যত আছো বুলি ভাবিছা হৰিয়ে তোমাক প্ৰতিপালন কৰি অ' তেওঁ থকা ঠাইতে ৰাখিব বিচাৰে এয়া হ'ল অত্যান্তিক সুখৰ অনুভৱ আমাৰ অক্ষয় দাসে আমি থাকিলে ব্যাখ্যা কৰিবলৈ খুব ভয় কৰে নহয়নে বাৰু অ' ভকতৰ ভয় আছে কৈ দিয়ক হয় নহয় বাৰু হা আচলতে আমি কেৱল এজন হ'লে ভয় কৰিব লাগে হয়নে নহয় বাৰু আমি প্ৰত্যেকেই কাৰলৈ ভয় কৰিব লাগে আমি ভগৱানলৈ ভয় কৰিব লাগে হয়নে গুৰুজনলৈ ভয় কৰিব লাগে হয়নে নহয় গতিকে ভগৱন্তই কৃপা কৰক আমিও আমাৰ ফালৰ পৰা হৃদয়ে আশীৰ্বাদ আগবঢ়াইছোঁ যে ভগৱন্তৰ ভাগৱত কথা ভকত বৈষ্ণৱক যাতে পান কৰাই হৰি সেৱা সুখৰ যাতে আনন্দ লাভ কৰিব পাৰে যে কৃপালু বাপ সমস্ত আই সমস্ত সময় 10:06 গৈছে গতিকে আপোনালোকৰ আজ্ঞা হ'লে আমি দোহাৰিবলৈ আগবাঢ়িব পাৰোঁ হা আৰু ন কৃষ্ণ এ বুঢ়িয়া খেতনো নাৱ নাহিকে চেতন হে নমো নমো কৃষ্ণ প্ৰভু পখিল হৰণ দয়াশীল বাসুদেৱ কৰি তোমা তবি নাই গতি নাহিকে এ ভূমি উদ্ধারিলা তুমি সামর্থ পরম মুখ উদ্ধারণ তটু মারকু নশ্রম আমাক ভাগৱত শাস্ত্ৰৰ যোগেদি উপদেশ দিছে আমাৰ মনত সংশয় আৰু অবিশ্বাস বেছি সেইটো কাৰণে কি হয় আমি হৰিজনক গভীৰভাৱে অনুভৱ কৰিব নোৱাৰোঁ যেতিয়ালৈকে বিশ্বাস গভীৰ নহ'ব
তেতিয়া লৈকে ভগবন্ত বস্তু কেতিয়াও নাপাব আমি আজি আপোনালোকক এটা বাস্তৱ অভিজ্ঞতাৰ কথা জনাও এগৰাকী আই আহিলে আমাৰ গৃহলৈ আমি গৃহত নাছিলোঁ আইগৰাকীয়ে কৈছে যে আমাৰ গৃহত ভাগত পাৰে ভাগ পাতিবলৈ লৈছোঁ তাৰপৰা আমাৰ আইগৰাকীয়ে সুধিলে আৰু যে কিয় পাতিবলৈ লৈছে মোক বোলে মোৰ বাচ্চাটোৱে ৰাতি ৰাতি কান্দি থাকে ছোৱালীকে ছোৱালক ক'লে যে ভাগত পাৰে ভাগ পাতিব লাগিব যে সেইটো কাৰণে ছাৰক বিচাৰি আহিছোঁ এওঁ বোলে ফোন কৰিলে যে আপোনাক এনেকৈ ভাগৰ অনুষ্ঠানে ভাগলৈ নিমন্ত্ৰণ দিবলৈ আহিছোঁ মানুহগৰাকীয়ে মোৰ লগত কথা পাতিলে কথা পাতিলে কৈছে যে ছাৰ বাচ্চাটোৱে ৰাতি কান্দি থাকে আপুনি কিবা এটা কৰি দিয়ক মানে বাৰু তেতিয়া আমি ক'লোঁ যে আজিৰ পৰা আপোনাৰ বাচ্চাটোৱে ৰাতি নাকান্দে আপুনি খালি মনত বিশ্বাসটো গভীৰকৈ ল'ব আমাৰ কিন্তু ঈশ্বৰৰ ওচৰত বিৰাট বিশ্বাস আছে আজিৰ পৰা আৰু সেই ব্যাধিয়ে আপোনাৰ কেঁচুৱাটোক স্পৰ্শ নকৰে সাতদিনমান গ'ল মোলৈ ফোন কৰিছে যে ছাৰ আমাৰ বাচ্চাটোৱে ৰাতি নকন্দা হ'ল এনেই পিয়াহ লাগিলে কান্দে কিন্তু আগৰ দৰে অতিষ্ঠ হৈ থকা যিটো কান্দো নাছিলে সেইটো দূৰ হ'ল এতিয়া প্ৰথম প্ৰশ্ন হ'ল এইটোৱেই অঁ যিজনক পাঠ কৰিবলৈ নিমন্ত্ৰণ কৰিছে সেইজনেৰে যদি বিশ্বাস নাই তেতিয়াহ'লে বেলেগে তাৰ পৰা পৰিত্ৰাণ পাব জানো হা আমাৰ ভগৱন্তৰ ওচৰত সুদৃঢ় বিশ্বাস আছে যে তোমাৰ ভাগৱত বস্তু যদি শ্ৰৱণ কীৰ্তন হয় সেই উদ্দেশ্যৰে যদি জীৱই তোমাক যদি আহ্বান জনাইছে তেতিয়াহ'লে তুমি পাঠ কৰাৰ পাছত তেওঁক পৰিত্ৰাণ কৰিবলৈ কেতিয়াও নোযোৱা হয়নে তোমাৰ নামত পাঠ উচৰ্গা হৈ গৈছে তুমি বৈকুণ্ঠত থাকি সেয়া গ্ৰহণ কৰিছা গতিকে জীৱক তুমি উদ্ধাৰ কৰা সেই সুদৃঢ় বিশ্বাস আমি প্ৰত্যেকেই ল'ব লাগিব হয়নে বাৰু যিহেতু এয়া ভাগৱত শাস্ত্ৰ ৰূপ নহয় বৈকুণ্ঠৰ কল্পতৰু ভগৱান কৃষ্ণ বাংময় মূৰ্তি সূৰ্যমন্ত কোটি সূৰ্যৰ ৰূপ এই শাস্ত্ৰৰ নাম শ্ৰৱণ কৰিলেও পুণ্য সঞ্চয় কবিয়ে আমাক সেইটো কাৰণে উপদেশ দিছে সমস্তজনকেই আমি আহ্বান জনাইছোঁ ভগৱান কৃষ্ণৰ চৰণত সুদৃঢ় বিশ্বাস ভাগৱত গীতা শাস্ত্ৰ ভগৱন্ত কৃষ্ণৰ নিৰ্গুণ মূৰ্তি বুলি এই শাস্ত্ৰৰ ওচৰত আমাৰ সুদৃঢ় বিশ্বাস সদায় থাকিব লাগিব তেতিয়াহে আমি বিশ্বাসৰ বলত ভগৱন্তজনৰ কৃপাৰ প্ৰসাদ লাভ কৰিব পাৰিম সেইটো কাৰণে কি বুলি কৈছে যে এইটোৱে বিশ্বাস যে তুমি পৃথিৱীখনক উদ্ধাৰ কৰি দিছা এটা জীৱক উদ্ধাৰ কৰাটো তোমাৰ কাৰণে কি টান কাম কবিয়ে আমাক উপদেশৰ যোগেদি জনাইছে যে তুমি ৰসাতলত ডুব গৈ থকা এই জগতখনকেই তুমি তোমাৰ দন্তৰজ্ঞত উদ্ধাৰ কৰি এই পৃথিৱীক তুমি ধৰি ৰাখিছা তোমাৰ দৰে অনন্ত কোটি ব্ৰহ্মাণ্ডৰ শক্তিমান হৰিজনৰ কাৰণে এটা জীৱক উদ্ধাৰ কৰাটো কিমান সহজ কাম এই সুদৃঢ় বিশ্বাস আমাক লোক বুলি কৈছে হে ৰাম হে পৰম পাতকী মই ভকতি বিহীন হে কলি ৰমলত মজি আছোৱে তদিন তুমি শেষ শহীদ মোৰা আবেশে বিধি জানিলো তুমিহে মোৰ আত্মা মাহি নপাহৰো অৰুণ চৰণ হে খুয়কী পাময় মই পাপিত পহন হেৰা
মুখে তো জুনা অনিষ্টৰ তেবেহে হবে ভোলারা কি পাময় মই পাপিত প্রহন ও সদায় থাকুক মূর মুখে তো জোনাম অনিষ্টৰো তেবেকে হবে বোলাৰা মৰাম হৰিৰাম জয় ৰাম জয় জগদ্গুরু শ্রীমন্ত।